চলাই থকালৈকে ঠিক আছে থলে নিলে মানে 15 মিনিটৰ খেল মানুহ চাব বাইকত বহিব লক ভাঙিব লৈ যাব গুৱাহাটী তেতিয়া গেঙে গেঙে বাদশা গুৱাহাটীত চুৰি নোহোৱাটোহে আচৰিত গলি বাইলেন বাদ বিধায়কৰ আবাসতে চুৰি হয় সোমবাৰেও চুৰি হল গুৱাহাটীত কিন্তু আপুনি শুনি আচৰিত হ'ব সচিবালয়ৰ ভিতৰত থকা এই পাৰ্কিংটোৰ পৰাই সুৰেশ চুৰ কৰি নিলে এখন ৰয়েল এনফিল্ড বাইক এই ঘটনা এটা কথাকে প্ৰমাণ কৰে কিমান আচলতে নিৰাপত্তা হাই প্ৰফাইল জোন হিচাপে চিহ্নিত এই সচিবালয়ত হয় জনতা ভৱনৰ এইটো পাৰ্কিঙৰ পৰা চুৰে নিলে ৰয়েল এনফিল্ড বুলেট ভাবি চাওক কথাটো দিশপুৰ জনতা ভৱনতে সোমাই মৰসাহ দেখুৱাইছে চুৰে মই অফিচলৈ আহি 10:30 বজাত তাত থৈছিলোঁ যেতিয়া অফিচ শেষ হোৱাত মই ওলাই যাওঁ 5:30 বজাত গৈ পেলাই য'ত থৈছিলোঁ তাত দেখোঁ যে বাইকখন মোৰ নাই তাৰ পৰা নিৰাপত্তাৰ নাম নাই চোৰৰ ভয় নাই কিন্তু বাইক চুৰি হৈছে ৰজা ঘৰৰ একেবাৰে মূল গৃহত ইয়াতে যদি আজি এখন বুলেট লৈ গৈছে ইয়াতে কালি উগ্ৰপন্থীয়ে এটা কুটাঘাত সংঘটিত যে নকৰিব তাক নুই কৰিব নোৱাৰি আপুনি কষ্ট কৰি বাইক এখন কিনিব চুৰে লৈ গৈ আধা দামত বেচিব আৰক্ষী যদি ডালে ডালে চোৰ পাতে পাতে স্মাৰ্ট হ'বহে আৰক্ষী এতিয়া চুৰেই জিকিব ভিডিঅ' জাৰ্ণেলিষ্ট কংকনৰ সহযোগত বিনয় কলিতা প্ৰাগ নিউজ